নমস্কাৰ জাষ্ট লাৰ্ণিং ফৰ এক্সাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। আশা কৰোঁ উক্ত প্ৰশ্ন উত্তৰখিনিয়ে আপোনালোকক আগন্তুক আহিবলগীয়া কম্পিটিটিভ এক্সামবিলাকত যথেষ্টখিনি উপকাৰ কৰিব। আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'টোলৈ। আজি 1 নম্বৰ প্ৰশ্নত আছে, চাইখোৱা মীৰাবাই চানু টকিঅ' অলিম্পিক 2022ত মহিলা ভাৰোত্তোলনত কোন শাখাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছিল? অপশ্যন কত আছে 49, খত আছে 55, গত আছে 59 আৰু খত আছে 65। শুদ্ধ উত্তৰ যদি জানে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট দি যাব। শুদ্ধ উত্তৰ হৈছে অপশ্যন ক 49 কেজি। 2 নম্বৰ প্ৰশ্ন, টকিঅ' অলিম্পিক গেমছৰ 2022ৰ বাবে যোগ্যতা অৰ্জন কৰা প্ৰথম ভাৰতীয় ফেন্সাৰ কোন আছিল? অপশ্যনকেইটা চাওক। কত আছে কবিতা দেৱী, খত ভৱানী দেৱী, গত শিল্পা গাৰ্গ, গত আছে পূজা মিশ্ৰ। উত্তৰটো যদি জানে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব। শুদ্ধ উত্তৰ হৈছে ভৱানী দেৱী। 3 নম্বৰ, টকিঅ' অলিম্পিক গেমছৰ বাবে যোগ্যতা অৰ্জন কৰা ভাৰতীয় মহিলা গল্ফাৰ কোন আছিল? অপশ্যন কত আছে নেহা ত্ৰিপাঠী, খত আছে শৈলী চোপ্ৰা, গত আছে অদিতি অশোক আৰু ঘত আছে দিবিশা মালিক। উত্তৰ হৈছে অপশ্যন গ অদিতি অশোক। 4 নম্বৰ প্ৰশ্ন, টকিঅ' অলিম্পিকত কোনগৰাকী ভাৰতীয় জিমনাষ্টিক মহিলাই ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছিল? ক প্ৰণতি নায়ক, খ সুনীতা শৰ্মা, গ দীপা কৰ্মকাৰ আৰু ঘ অৰুণা ৰেড্ডী। শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব অপশ্যন কত থকা প্ৰণীতা নায়ক। প্ৰশ্ন 5 আছে, পুৰুষৰ 65 কিলোগ্ৰাম শাখাত টকিঅ' অলিম্পিকত কোন ভাৰতীয় মল্লযোদ্ধাই ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছিল? অপশ্যন ক অমিত দাহিয়া, খ ৰবি দাহিয়া, গ যোগেশ্বৰ দত্ত আৰু ঘত আছে বজৰং পুনিয়া। শুদ্ধ উত্তৰ হ'ব অপশ্যন ঘত থকা বজৰং পুনিয়া। প্ৰশ্ন নম্বৰ 6, মালিকে টকিঅ' অলিম্পিক গেমছত কোনটো ওজনৰ শাখাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছিল? কত আছে 50 কেজি শাখা, খত আছে 53 কেজি শাখা, গ আছে 62 কেজি আৰু ঘ আছে 85 কেজি। শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব অপশ্যন গত থকা 62 কেজি শাখাত। নম্বৰ, টকিঅ' অলিম্পিক গেমছ 2020ৰ মাস্ক কি আছিল? অপশ্যনকেইটা চাওক। আদুৰি, মিৰাইটোৱা, অমিক আৰু ফুৱা। শুদ্ধ উত্তৰ হৈছে মিৰাইটোৱা। 8 নম্বৰ, অলিম্পিকৰ প্ৰতীকত থকা 5টা আঙুঠিয়ে কি বুজায়? 5খন মহাসাগৰ, 5খন মহাদেশ, 5টা গ্ৰহ, 5 গ্ৰীক দেৱতা। উত্তৰ 5খন মহাদেশক বুজায় 5টা আঙুঠিয়ে। 5খন মহাদেশ কি কি জানেনে আপোনালোকে? যদি জানে কমেণ্ট কৰিব। 9 নম্বৰ, নিম্নলিখিত কোনটো অলিম্পিকত বিশুদ্ধ সোণেৰে নিৰ্মিত সোণৰ পদক অন্তিমবাৰ প্ৰদান কৰা হৈছিল? আগতে ফাৰ্ষ্ট পুৰস্কাৰ যিটো গ'ল্ড মেডেল হয় সেইটো সোণৰে দিয়া হয়, সেইটো লাষ্ট কিহলৈকে দিয়া হৈছিল? অপশ্যনত আছে 1912, 1920, 1934, 1992। শুদ্ধ উত্তৰ হৈছে 1912। নেক্সট কুৱেশ্যন,
10 নম্বৰ নিম্নলিখিত কোনজন খেলুৱৈয়ে এটা অলিম্পিকত সৰ্বাধিক সংখ্যক ব্যক্তিগত সোণৰ পদক জিকিছে অপশ্যনকেইটা চাই লওক মাৰ্ক স্পিচ মাইকেল ফেল্পছ কাৰ্ল লুইছ আৰু মেট বিয়ন্দিৰ ভিতৰত কোনে সৰ্বাধিক ব্যক্তিগত সোণৰ পদক জিকিছে উত্তৰ মাইকেল ফেল্পছ এজন সাঁতোৰবিদ হয় 11 নম্বৰ অলিম্পিক প্ৰতীকৰ 5টা আঙুঠি 5টা পৃথক ৰং আছে ৰঙা সেউজীয়া হালধীয়া আৰু নীলা আৰু এটা কি এটা ৰঙা সেউজীয়া হালধীয়া নীলা আৰু এটা অপশ্যন আছে বগা গুলপীয়া কমলা কলা কি হ'ব শুদ্ধ উত্তৰ কলা এই 5টা ৰং হৈছে ৰঙা সেউজীয়া হালধীয়া নীলা আৰু কলা নিম্নলিখিত কোনখন চহৰত দুবাৰকৈ অলিম্পিক খেল অনুষ্ঠিত হোৱা নাই ক এথেন্স ক পেৰিছ গ লণ্ডন ক আটলাণ্টা উত্তৰ আটলাণ্টা 13 নম্বৰ কোন চনত প্ৰথম আধুনিক অলিম্পিক গেমছ অনুষ্ঠিত হৈছিল ক 1892 খ 1894 গ 1900 খ 1908 চন কোন চনত হৈছিল উত্তৰ 1894 চনত অপশ্যন খ 14 নম্বৰ অলিম্পিক গেমছৰ উদ্বোধনী অনুষ্ঠানত কোনটো দলে খেলুৱৈসকলৰ শোভাযাত্ৰাত নেতৃত্ব দিয়ে অপশ্যনকেইটা চাই লওক হোষ্টিং ৰাষ্ট্ৰই কয় গ্ৰীচে কয় পৰৱৰ্তী অলিম্পিক খেলৰ শীৰ্ষ পদক লাভ কৰা ৰাষ্ট্ৰখনে কয় পৰৱৰ্তী অলিম্পিক খেলসমূহত আতিথ্য ৰাষ্ট্ৰ ঘোষণা কৰে কোনখনে কয় উত্তৰ হৈছে গ্ৰীচে অলিম্পিক গেমছৰ উদ্বোধনী খেলত খেলুৱৈসকলক শোভাযাত্ৰাৰ নেতৃত্ব দিয়ে গ্ৰীচ দেশৰ খেলুৱৈসকলে 15 নম্বৰ আন্তৰ্জাতিক অলিম্পিক সমিতিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপশ্যনকেইটা চাই লওক শুদ্ধটো হৈছে ক লাউচেন ছুইজাৰলেণ্ডত অলিম্পিক সমিতিৰ মুখ্য কাৰ্যালয় অৱস্থিত 16 নম্বৰ অলিম্পিক গেমছ 2012 লণ্ডনত অনুষ্ঠিত হৈছে ইয়াৰ আগতে লণ্ডনত আৰু কেতিয়া অনুষ্ঠিত হৈছিল ক 1920 আৰু 1960 খ 1904 আৰু 1952 ঘ 1908 আৰু 1948 খ 1904 আৰু 1948 উত্তৰটো কি হ'ব ইয়াৰ উত্তৰ হ'ব গত থকা 1908 আৰু 1948 চনত অনুষ্ঠিত হৈছিল 17 নম্বৰ লণ্ডন অলিম্পিক গেমছৰ 2012ৰ শুভঙ্কৰৰ নাম কি আছিল অপশ্যনকেইটা চাই লওক উত্তৰটো হৈছে অপশ্যন খত থকা ৱেনলক আৰু মেণ্ডেলভিল 18 নম্বৰ নিম্নলিখিত কোনখন অলিম্পিক গেমছত প্ৰথমবাৰৰ বাবে অলিম্পিকৰ পতাকা উৰুওৱা হৈছিল ক 1900 চনত পেৰিছত হোৱা অলিম্পিকত 1908 লণ্ডন 1920 এণ্টৱাৰ্প 1928 আমষ্টাৰডামত উত্তৰ 1920 চনৰ এণ্টৱাৰ্প 19 নম্বৰ নিম্নলিখিত কোনখন দেশে 1894 চনৰ প্ৰথম অলিম্পিক গেমছ সৰ্বাধিক সংখ্যক পদক জিকিছিল অপশ্যনত আছে জাৰ্মানী গ্ৰেট ব্ৰিটেইন আমেৰিকা যুক্তৰাষ্ট্ৰ গ্ৰীচ শুদ্ধ উত্তৰ হৈছে গ্ৰীচ 20 নম্বৰ আধুনিক অলিম্পিকৰ জনক বুলি কাক জনা যায় অপশ্যন ক লে মাকুইছ ডি চামাৰান্স খ পিয়েৰ ডি কুবেটিন ক ডেমেট্ৰিয়াছ
ভিকেলাছ, খ ফেৰেংক কেমিনি। শুদ্ধ উত্তৰ অপশ্যন খ পিয়েৰ ডি কুবেটিন। এইকেইটা আছিল আজিৰ প্ৰশ্নৰ উত্তৰ। আশা কৰোঁ উক্ত প্ৰশ্নৰ উত্তৰখিনি আপোনালোকক আগন্তুক আহিবলগীয়া কম্পিটিটিভ এক্সামবিলাকক যথেষ্ট উপকাৰ সাধন কৰিব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।